আৰু ভাগত ভাৰতৰ জয়ধ্বনি। আৰু ভাগত ভাৰতীয় নৌসেনাৰ বৃহৎ সফলতা। চৌবিশ ঘণ্টাৰ ভিতৰতে ভাৰতীয় নৌসেনাই জলদস্যুৰ কবলৰ পৰা উদ্ধাৰ কৰিলে হাইজেক কৰা কাৰ্গো জাহাজ। জলদস্যুৱে হাইজেক কৰা লাইবেৰিয়াৰ মালবাহী জাহাজৰ লগতে সুকলমে উদ্ধাৰ কৰিলে জাহাজত থকা 21গৰাকী সদস্য। ইয়াৰে ভিতৰত আছে 15গৰাকী ভাৰতীয় নাগৰিক। चौबीस घंटे से बंद है। इंडियन नेवी आने आगे हम लोग को थोड़ा राहत मिला है और इंडियन नेवी आई एम प्राउड ऑफ इंडियन। भारत माता के जय। भारत माता के जय। ব্রাজিলৰ পৰা বাহৰেইনলৈ গৈ থকা অৱস্থাত সোমালিয়াত অস্ত্ৰধাৰী জলদস্যুৱে হাইজেক কৰিছিল এম ভি লীলা নৰফক নামৰ লাইবেৰিয়াৰ মালবাহী জাহাজখন। ইউনাইটেড কিংডম মেৰিন ট্ৰেড অপাৰেশ্যনছ চমুকৈ ইউ কে এম টি অ'য়ে জাহাজ হাইজেক হোৱাৰ সংকেত দিয়াৰ পিছতেই উদ্ধাৰ অভিযানত নামিছিল ভাৰতীয় নৌসেনা। লগে লগে দক্ষিণ সুকোত্ৰাৰ পৰা প্ৰেৰণ কৰিছিল আই এন এছ চেন্নাইক। আই এন এছ চেন্নাইৰ লগতে হেলিকপ্টাৰ, চিগাৰ্জেন ড্ৰোন, ছাবমেৰিন বিৰোধী যুদ্ধ বিমান বোয়িং পি এইট আইৰে ঘেৰাও কৰি ৰাখিছিল হাইজেক কৰা জাহাজখনক। জলদস্যুৱে হাইজেক কৰা জাহাজত প্ৰৱেশ কৰিছিল ভাৰতীয় নৌসেনা মাৰ্কোছ বাহিনী। শ্বাসৰুদ্ধকৰ অভিযান চলাই মাৰ্কোছ বাহিনীয়ে 21গৰাকী নাগৰিকসহ উদ্ধাৰ কৰিলে লাইবেৰিয়াৰ কাৰ্গো জাহাজখন। অৱশ্যে ভাৰতীয় নৌসেনাই চলোৱা উদ্ধাৰ অভিযানৰ সময়ত হাইজেক কৰা এম ভি লীলা নৰফকত নাছিল এগৰাকীও জলদস্যু। ভাৰতীয় নৌসেনাৰ উদ্ধাৰৰ পিছতেই হাইজেক কৰা কাৰ্গো জাহাজ এম ভি লীলা নৰফক পুনৰ ৰাওনা হৈছে গন্তব্যস্থান বাহৰেইনলৈ। 12 জানুৱাৰীত লক্ষ্যস্থান বাহৰেইন পাব জাহাজখনে। 88,000 টন সামগ্ৰী লৈ ব্ৰাজিলৰ পৰা বাহৰেইনলৈ গৈ থকা অৱস্থাতেই ছোমালিয়াৰ 460 নটিকেল নীলকৰ পৰা হাইজেক হৈছিল জাহাজখন। 5-6জনীয়া অস্ত্ৰধাৰী জলদস্যুৱে হাইজেক কৰা এই মালবাহী জাহাজখনত আছিল লাইবেৰিয়াৰ পতাকা। প্ৰায় ছবছৰৰ অন্তত আৰৱ সাগৰত সংঘটিত হৈছে জাহাজ হাইজেকৰ ঘটনা। ইফালে শ্বাসৰুদ্ধকৰ সফল অভিযানৰ পিছতেই আৰৱ সাগৰত কোনো ধৰণৰ কুটাঘাত সহ্য নকৰে বুলি স্পষ্ট কৰি দিছে ভাৰতে। লগতে সাগৰীয় যোগাযোগৰ পথসমূহ সুৰক্ষিত কৰাৰ বাবে ভাৰত প্ৰতিশ্ৰুতিবদ্ধ বুলিও ক'লে ভাৰতীয় নৌসেনাই। নিউজ ডেস্ক, News18 অসম নৰ্থ ইষ্ট। আৰৱ সাগৰত ভাৰতৰ জয়ধ্বনি। আৰৱ সাগৰত ভাৰতীয় নৌসেনাৰ বৃহৎ সফলতা। 24 ঘণ্টাৰ ভিতৰতে ভাৰতীয় নৌসেনাই জলদস্যুৰ কবলৰ পৰা উদ্ধাৰ কৰিলে হাইজেক কৰা কাৰ্গো জাহাজ। জলদস্যুৱে হাইজেক কৰা লাইবেৰিয়াৰ মালবাহী জাহাজৰ লগতে সুকলমে উদ্ধাৰ কৰিলে জাহাজত থকা 21গৰাকী সদস্য। ইয়াৰে ভিতৰত আছে 15গৰাকী ভাৰতীয় নাগৰিক। चौबीस घंटे से बंद है। इंडियन नेवी आने आगे हम लोग को थोड़ा राहत मिला है और इंडियन नेवी आई एम प्राउड ऑफ इंडियन। भारत माता के जय। भारत माता के जय। ব্রাজিলৰ পৰা বাহৰেইনলৈ গৈ থকা অৱস্থাত সোমালিয়াত অস্ত্ৰধাৰী জলদস্যুৱে হাইজেক কৰিছিল এম ভি লীলা নৰফক নামৰ লাইবেৰিয়াৰ মালবাহী জাহাজখন। ইউনাইটেড কিংডম মেৰিন ট্ৰেড অপাৰেশ্যনছ চমুকৈ ইউ কে এম টি অ'য়ে জাহাজ হাইজেক হোৱাৰ সংকেত দিয়াৰ পিছতেই উদ্ধাৰ অভিযানত নামিছিল ভাৰতীয় নৌসেনা। লগে লগে দক্ষিণ সুকোত্ৰাৰ পৰা প্ৰেৰণ কৰিছিল আই এন এছ চেন্নাইক। আই এন এছ চেন্নাইৰ লগতে হেলিকপ্টাৰ, চিগাৰ্জেন ড্ৰোন, ছাবমেৰিন বিৰোধী যুদ্ধ বিমান বোয়িং পি এইট আইৰে ঘেৰাও কৰি ৰাখিছিল হাইজেক কৰা জাহাজখনক। জলদস্যুৱে হাইজেক কৰা জাহাজত প্ৰৱেশ কৰিছিল ভাৰতীয় নৌসেনা মাৰ্কোছ বাহিনী। শ্বাসৰুদ্ধকৰ অভিযান চলাই মাৰ্কোছ বাহিনীয়ে 21গৰাকী নাগৰিকসহ উদ্ধাৰ কৰিলে লাইবেৰিয়াৰ কাৰ্গো জাহাজখন। অৱশ্যে ভাৰতীয় নৌসেনাই চলোৱা উদ্ধাৰ অভিযানৰ সময়ত হাইজেক কৰা এম ভি লীলা নৰফকত নাছিল এগৰাকীও জলদস্যু। ভাৰতীয় নৌসেনাৰ উদ্ধাৰৰ পিছতেই হাইজেক কৰা কাৰ্গো জাহাজ এম ভি লীলা নৰফক পুনৰ ৰাওনা হৈছে গন্তব্যস্থান বাহৰেইনলৈ। 12 জানুৱাৰীত লক্ষ্যস্থান বাহৰেইন পাব জাহাজখনে। 88,000 টন সামগ্ৰী লৈ ব্ৰাজিলৰ পৰা বাহৰেইনলৈ গৈ থকা অৱস্থাতেই ছোমালিয়াৰ 460 নটিকেল নীলকৰ পৰা হাইজেক হৈছিল জাহাজখন। 5-6জনীয়া অস্ত্ৰধাৰী জলদস্যুৱে হাইজেক কৰা এই মালবাহী জাহাজখনত আছিল লাইবেৰিয়াৰ পতাকা। প্ৰায় ছবছৰৰ অন্তত আৰৱ সাগৰত সংঘটিত হৈছে জাহাজ হাইজেকৰ ঘটনা। ইফালে শ্বাসৰুদ্ধকৰ সফল অভিযানৰ পিছতেই আৰৱ সাগৰত কোনো ধৰণৰ কুটাঘাত সহ্য নকৰে বুলি স্পষ্ট কৰি দিছে ভাৰতে। লগতে সাগৰীয় যোগাযোগৰ পথসমূহ সুৰক্ষিত কৰাৰ বাবে ভাৰত প্ৰতিশ্ৰুতিবদ্ধ বুলিও ক'লে ভাৰতীয় নৌসেনাই। নিউজ ডেস্ক, News18 অসম নৰ্থ ইষ্ট।